Hello guys, good evening. Ami aji olopman ulai aisilu dukanole te ama ghoro osote dukan to aru sak dukanot ahi kene ami pai gelu yak yar naam hoy Grace. আৰু মানে কি জানে না আমাৰ ঘৰৰ ওচৰতে হয় ঘৰৰ ওচৰতে থাকে মানে বহুত বাহাদুৰি হয় তাৰ আৰু বহুত মৰম বিচাৰে মানুহৰ পৰা তো আৰু কি জানে না নাই সি মানে কোনোবা দোকানত গ'লে সি ইচাৰা কৰে যে তাক বিস্কুট লাগে বুলি তো হাজবেণ্ডে ক'লে এক পেকেট বিস্কুট দিওঁ দিয়া মই ক'লোঁ অঁ দি দিয়াচোন যিহেতু বেয়াও লাগে ন সিহঁতেতো ক'ব চব নোৱাৰে ভোক লাগি থাকে চাগে সেইটো কাৰণে হাজবেণ্ডে কি কৰিলে বিস্কুট দি আছে আৰু বিস্কুট দিওঁতে মানে সিহঁতে ইমান ধুনীয়া হয় ন আৰু কি মোৰ ভয়ো লাগে জানেনে হাতত দিব কাৰণে হাজবেণ্ডৰো বহুত ভয় লাগে তো এনেকৈ দি আছিলে আৰু আমি মানে সিহঁতে বহুত ভাল পাই আছে জপিয়াই জপিয়াই খাই কেনে মানে তো সেইটো কাৰণে আমি এনেকৈ দি আছিলোঁ আৰু এইটো কুকুৰৰ মই এটা চৰ্চো বনাইছিলোঁ আপোনালোকে যদি চোৱা নাই তেনেহ'লে চাব গৈ যায় আৰু এইপিনে চাওক হাজবেণ্ডে ইমান ধুনীয়াকৈ সিহঁতক দি আছে সিহঁতে খাই আছে আৰু ভয় লাগে চাওক ভৰিত পৰিছিলে সি ভয় খাই গৈছিলে ভয়ো লাগে ন ইমান ডাঙৰ ডাঙৰ কুকুৰ হয় এনেকৈ যদি কামুৰি নাকামুৰে কেতিয়াও কিন্তু মোৰ কি জানেনে নাই মোক বহুত ভয় লাগে কুকুৰৰ পৰা সৰুতে মোক কামুৰিছিলে সেইটো কাৰণে মোৰ বহুত ভয় মই সেই ভয় আজিলৈকে যোৱাই নাই যিমান ধুনীয়া যিমান মৰম লগা হ'লেও মোৰ বহুত ভয় লাগে সেইকাৰণে মই দূৰৰ পৰাই মৰম কৰোঁ মই সেইকাৰণে ওচৰত যোৱা নাই হাজবেণ্ডেও ভয় কৰে ৰিয়েকশ্যন তাৰ এক্সপ্ৰেশ্যন যাওঁ নাই তাৰো ভয় লাগে কিন্তু হ'লেও বিস্কুট খুৱাই আছে সেইটোৱে আৰু ভাল লাগে ন কেতিয়াবা কেতিয়াবা সিহঁতক এনেকৈ খুৱাই কেনে যদি ভিডিঅ'টো ভাল লাগে তেনে লাইক কমেণ্ট আৰু শ্বেয়াৰ কৰি দিব